কাব্যনীলৰ এটা কবিতা। কবি মই নাছিলো কোনোকালে। কাব্যনীলৰ কবিতাৰ পঞ্চমখন এলবাম, শিৰোনামা কবি মই নাছিলো কোনোকালে। কবি মই নাছিলো কোনোকালে, তোমাৰ প্ৰেম আৰু ভালপোৱাৰ অনুভৱে মোক কবি সজালে। মোৰ শব্দ শৈলী, ধ্বনি আৰু বিন্যাসে হেঙুলীয়া সানি গছৰ সেউজীয়া পাতৰ ৰঙেৰে শব্দবোৰ সিঁচি দিলে। নীলিম আকাশ দূৰ দিগন্ত, প্ৰতিটো শব্দত প্ৰেমিক চৰাইৰ দৰে তোমাৰ অনুভৱী স্পৰ্শ আৰু আত্মীয় আলিংগনত শব্দবোৰৰ পাখি গজি পখিলাৰ দৰে। কবি মই নাছিলো কোনোকালে, তোমাৰ চকু ওঠ আৰু হাতৰ মুদ্ৰাত শব্দবোৰ প্ৰাণ পাই উৰি ফুৰে প্ৰেমৰ উদ্যান সেউজীয়া উপত্যকা। কবি মই নাছিলো কোনোকালে, তোমাৰ আঁচলৰ সাঁচতীয়া হেঁপাহ, স্নেহ, মৰম আৰু নিৰ্ভীক ভালপোৱাত মই কবি হলো। বৰ জটিল সময়, য'ত বিশ্বাসবোৰ ভাগি যাব খোজে, তাৰ মাজত তোমাৰ অনুভৱী আলিংগনে মোক জীপাল কৰি নিৰ্ভীক আৰু দৃঢ় কৰে। কবি মই নাছিলো কোনোকালে, মোৰ প্ৰতিটো শব্দ প্ৰাৰ্থনাৰ ফুলৰ দৰে এটা এটা মালা গাঁঠি শব্দৰ শৃংগাৰ কস্তুৰী গণ খানি তোমাৰ অনুভৱী স্পৰ্শৰে সিঁচি দিও দূৰ দিগন্ত। মৃদু সমীৰণ আকাশৰ হেঙুলীয়াই মোৰ অনুভৱ উপলব্ধিক শ্ৰদ্ধা জনাই বাবেই বুকুত ভৰাই লৈ যায় তোমাৰ ওচৰ, একেবাৰে ওচৰ, য'ত তুমি অতি নিঃসংগভাৱে প্ৰেমৰ উদ্যানত তোমাৰ শীতল স্পৰ্শ, আকুলতা আৰু আলিংগনত শব্দবোৰ হৈ পৰে ভাস্কৰ্য শিল্প। তোমাৰ অনুভৱী মন, ভাৱনা, সাঁচতীয়া সপোন, নিস্বাৰ্থ ভালপোৱাক মই সন্মান কৰোঁ। হয়তো তাৰ বাবেই মই কবি হলো। কবি মই নাছিলো কোনোকালে, তোমাৰ সুখত সুখী হোৱাৰ আৰু চকুৰ মুদ্ৰাই মোক কবি সজালে, প্ৰেমিক কৰিলে। প্ৰেমৰ গভীৰ অৰ্থ জটিলতা মই নুবুজো, মাথো জানো গভীৰ প্ৰেম, শ্ৰদ্ধা আৰু বিশ্বাস। তোমাৰ চকু, মুখ আৰু শৰীৰৰ প্ৰতি অংগত ফুটি উঠা বাস্তৱতাত মই গঢ়ি তোলো বিহ্বল সময়ৰ মাজতো স্বপ্নৰ বাখৰুৱা পৃষ্ঠা। উৎস একমাত্ৰ পোহৰ আৰু শান্তি কল্যাণ। মোৰ অনুভৱী মনে সোঁৱৰাই দিয়ে, এদিন আমিও ঘৰ আছে কুৰাম, সুখ দুখ সামৰি সেউজীয়া উপত্যকাত গুজি থম প্ৰেমৰ নিচান। কবি মই নাছিলো কোনোকালে, তোমাৰ শীতল হাতৰ যাদু স্পৰ্শত মোৰ অনুভৱবোৰ শিপা গজি সোমাই যায় তোমাৰ বুকুৰ ভিতৰ। কবি মই নাছিলো কোনোকালে, আকাশ মেঘ নদ নদী সকলোতে শব্দৰ ৰামধেনু, পুৱাৰ সূৰ্যোদয় আবেলিৰ হেঙুলীয়া দৃশ্যাৱলীত সাৱলীল শব্দ বিন্যাস চিত্ৰকল্পত শব্দৰ অবাধ বিচৰণ। মই মাথো তাক মন আৰু বুদ্ধিৰে সজাই সিঁচি দিওঁ তোমাৰ একান্ত অনুগ্ৰহত। কবি মই নাছিলো কোনোকালে, তোমাৰ সহজ ভালপোৱা, আন্তৰিকতা আৰু বিশ্বাসত হয়তো মই কবি হলো। মই আচলতে এনেকৈয়ে থাকিব বিচাৰোঁ আৰু শব্দৰ শৃংগাৰত উদযাপন কৰিব বিচাৰোঁ এজন প্ৰেমিক কবিৰ জন্মদিন। আজি এই হেঙুলীয়া দিনটো হ'লে কেনে হ'ব, য'ত আমি বিশ্বাসৰ এটা প্ৰেমৰ দিন শব্দৰে উদযাপন কৰিম। নিৰ্ভয়ে আৰম্ভ কৰিম কবিতাৰ পিছত কবিতা, শব্দৰ কবিতা, প্ৰেমৰ কবিতা, ৰ'দৰ কবিতা। অনুভৱী মনৰ বিশালতাবোৰ প্ৰেমৰ উৰ্ণিমলাত উটি যাব। পোহৰ আৰু পৃথিৱীয়ে দিব আশীৰ্বাদ, সময়ে লিখি থব স্মৃতিৰ নষ্টালজি। আকাশ মেঘ নদীৰ ঢৌবোৰে সিঁচি দিব আশীৰ্বাদ, ফুল তৰা গানৰ মূৰ্ছনাত শব্দবোৰ ফুলি উঠিব, ফল হ'ব। গছৰ সেউজীয়া পাতবোৰে আমাক উপচাই পেলাব, আবেগ আৰু অনুভৱবোৰ হৃদয়ৰ দুৱাৰ ভাঙি ছিঙি ওলাই আহিব, ওলাই যাব বহু দূৰ দিগন্ত, য'ত ৰৈ থাকিব সেউজীয়া পৃথিৱীৰ শব্দৰ প্ৰেমিক
এটা এটা তৰাবৰ সৰি পৰিব, আনকি জোনটো কিছু সময়ৰ বাবে ৰৈ চাই থাকিব। এজন প্ৰেমিক চৰাইৰ আৱেগ অনুভূতি, প্ৰেমৰ উন্মেষ, সম্পৰ্ক, শব্দৰ কবিৰ নিৰ্বাক নিখুঁত ভালপোৱাৰ প্ৰতিটো স্বৰ্ণাপ মুহূৰ্ত। ধন্যবাদ।